হ্যালো ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ফ্ৰেণ্ডসকল, আপোনালোকে চাই আছে টেক নিউ হেল্পাৰ চেনেল। ফ্ৰেণ্ডসকল, আপোনালোকৰ মাজত লৈ আহিছোঁ আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ'। আপোনাৰ পান কাৰ্ড, আধাৰ কাৰ্ড আৰু আপোনাৰ আই কাৰ্ডৰ নিচিনা হ'ব এতিয়া আপোনাৰ ডিজিটেল ৰেচন কাৰ্ড। এই ডিজিটেল ৰেচন কাৰ্ডটো আপুনি কেনেকৈ অনলাইনতে এপ্লাই কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই সম্পূৰ্ণ প্ৰচেছ এ টু জেড প্ৰচেছ আপোনালোকক দেখুৱাই দিম। গতিকে আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ফ্ৰেণ্ডসকল, ডিজিটেল ৰেচন কাৰ্ড হৈছে আপুনি যিকোনো ঠাইৰ পৰা, যিকোনো সুলভ মূল্যৰ পৰা আপুনি যিকোনো বয় বস্তু আপুনি ক্ৰয় কৰিব পাৰিব। ডিজিটেল ৰেচন কাৰ্ড আপোনাৰ আধাৰ কাৰ্ড, পান কাৰ্ডৰ নিচিনা এখনকৈ ডিজিটেল ৰেচন কাৰ্ড ইতিমধ্যে দিয়া হ'ব। আৰু এই ডিজিটেল ৰেচন কাৰ্ডত প্ৰত্যেকজন পৰিয়ালৰ সদস্যৰ নাম আপোনালোকক অন্তৰ্ভুক্ত থাকিব। আৰু এই ৰেচন কাৰ্ডটো আপুনি কেনেকৈ অনলাইনতে এপ্লাই কৰিব মই এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ লিংকটো দি থ'ম। তাৰ পৰা আপোনালোকে ডিজিটেল ৰেচন কাৰ্ডটো আপুনি কেনেকৈ অনলাইনৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব পাৰিব সম্পূৰ্ণভাৱে আপোনালোকে জানিব পাৰিব। অল প্ৰচেছ সেইটো ভিডিঅ'ত আপোনালোকক দেখুৱাই দিয়া হৈছে। ডিজিটেল ৰেচন কাৰ্ড বনাবলৈ হ'লে আপোনাৰ যিটো ৰেচন কাৰ্ড আছে এই ৰেচন কাৰ্ডটো, আপোনাৰ ৰেচন কাৰ্ডৰ নাম্বাৰটো আপোনাৰ লাগিব। তাৰপিছতে আপোনালোকে এই ডিজিটেল ৰেচন কাৰ্ড আপোনালোকে অনলাইনৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। আৰু ডিজিটেল ৰেচন কাৰ্ডটো আপোনালোকক পোষ্ট অফিচৰ পৰা দিয়া হ'ব। তো ফ্ৰেণ্ডসকল, আপোনালোকে অনুগ্ৰহ কৰি আপোনালোকে ডিজিটেল ৰেচন কাৰ্ডটো অনলাইনৰ জৰিয়তে আপোনালোকে এপ্লাই কৰক। আৰু এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া থাকিব, সেই ভিডিঅ'টো সম্পূৰ্ণভাৱে আপোনালোকে চাই কেনেকৈ আপোনালোকে ডিজিটেল ৰেচন কাৰ্ডটো বনাব পাৰিব সম্পূৰ্ণ প্ৰচেছ দেখুওৱা হৈছে। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। থেংক ইউ।